পুৱতি নিশা অহা এজাক প্ৰচণ্ড বামৰেলিয়ে জোকাৰি গ'ল মৰিয়নীৰ কেইবাটাও অঞ্চল। বিশেষকৈ মৰিয়নীৰ চৈকতা বাগিচাৰ 3 নম্বৰ লাইনত প্ৰায় এফালৰ পৰা টচ নচ কৰি গ'ল কেইবাটাও বাসগৃহ, লগতে লাগতিয়াল গছ গছনি। মোৰ লগত কেইবাজনো স্থানীয় ব্যক্তি আছে, তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম কি হ'ল ঘটনাটো, সবিশেষ জনাওকচোন। হয়, আমাৰ ৰাতি প্ৰায় 3টামান বজা মানে যাক ধুমুহা হেৰি বতাহ আহিলে, বতাহ আহি মানে প্ৰায় বহুতৰ ঘৰত ভাঙি আৰু গছ গছনি ভাঙিছে, আৰু মানুহৰ মানে এতিয়া থাকিবলগীয়া তেনেকুৱা নাই আৰু। আৰু চৰকাৰেও বা এতিয়া আমালোকৰ ক'ত ক'ত কোনো মানুহ অহা নাই ইয়ালৈ চাবলৈ যে কিনো হৈছে বুলি, কোনো এতিয়ালৈকে খা খবৰো লোৱা নাই। পঞ্চায়তৰ প্ৰতিনিধি আহিছিলে নেকি? নাই নাই। কোন পঞ্চায়ত পৰে আপোনালোকৰ? আমাৰ এইটো 59 দক্ষিণ কাটনি গাঁও পঞ্চায়ত 59 সমষ্টি। কোন সমষ্টি আণ্ডাৰত পৰে এইটো? মৰিয়নী। হয়, আচলতে পুৱতি নিশাই অহা যিজাক প্ৰবল বামাৰলি প্ৰচণ্ড বামাৰলি আচলতে এফালৰ পৰা টচ নচ কৰি গ'ল, কিন্তু এই পৰ্যন্ত কোনো জনপ্ৰতিনিধিয়ে হওক অথবা কোনো চৰকাৰী বিষয়াই হওক তেওঁলোকৰ কিন্তু ঘটনাৰ বুজ ল'বলৈ আহি উপস্থিত হোৱা নাই। মোৰ লগত আৰু এজন স্থানীয় ব্যক্তি আছে, কি ক'ব? ইয়াততো দাঁতিতে আপোনালোকৰ পঞ্চায়তৰ প্ৰতিনিধি আছে বা জনপ্ৰতিনিধিজন সঘনাই অহা যোৱা কৰে, তাৰপাছতো আপোনালোকৰ কিন্তু খা খবৰ ল'বলৈ আহৰি নাই। সময় নাই নেকি? সময় নাই, হ'ব সেইকাৰণে অহা নাই। বা আমি মানে চকৰা 3 নম্বৰ লাইনৰ মানুহ ভোট দিয়া নাই তেনেকৈ। কিমান মানুহৰ বাসগৃহ ভাঙিলে বা গছ গছনি? মই প্ৰায় মানে ঘৰে ঘৰে ক'ব লাগে, বাসগৃহ ভাঙিছে, টিং উৰাইছে, ঘৰে ঘৰে গছ পৰিছে। ইয়াত দেখা গৈছে যে কেইবাটাও বাসগৃহ ঘৰৰ ওপৰত গছ পৰিছে, তেওঁলোকতো সেইমত শুই আছিলে, কেনেকৈ কি হৈছিলে? মানে নিজে আৰু বাচি বচা বুলি আৰু বাচিলে আৰু ভগৱানৰ আশীৰ্বাদত। হয়, আচলতে এফালৰ পৰা এই অহা প্ৰচণ্ড বামৰিলি যাকে কিন্তু এফালৰ পৰা টচ নচ কৰি গ'ল প্ৰায় 20ৰো অধিক বাসগৃহ, আৰু কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত হৈছে প্ৰায় সকলোখিনি বাসগৃহ। তাৰপাছতো কিন্তু আহৰি নাই প্ৰশাসনৰ কোনো বিষয়াৰ বা জনপ্ৰতিনিধিৰ, পঞ্চায়তৰ এজন প্ৰতিনিধিও এই পৰ্যন্ত কিন্তু ইয়াত উপস্থিত হোৱা নাই। আমি আহি উপস্থিত হৈ আমি ৰাইজক দেখুৱাইছোঁ কেনেদৰে বাসগৃহসমূহৰ লগতে প্ৰকাণ্ড যিসমূহ লাগতিয়াল গছ আছে এফালৰ পৰা ভাঙি টচ নচ কৰি গ'ল বামৰিলি জোপাই, এই পৰ্যন্ত কিন্তু প্ৰশাসনৰ লোক উপস্থিত নোহোৱাত যথেষ্ট ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।